Hello everyone, আজি মই আপোনালোকক 2 tier বেবি বস বেবি কেক বনোৱা দেখাম আৰু বাটাৰ ক্ৰীমত কেকটো বনাইছো শাইনিং চাওক আপোনালোকে কেনেকৈ কেকটো বনাইছো গুটে ফন্ডন বিলাকো কেনেকৈ লগাইছো বলছ বিলাক সব মই গুটে মানে প্ৰথমৰ পৰা একদম এন লাষ্টলৈকে আপোনালোকক মই দেখাম আৰু গুটে ভিডিওটো আপোনালোকে চালেহে গম পাব বাটাৰ ক্ৰীম কেক হয় ফ্ৰেছ ক্ৰীম নহয় মই লেয়াৰ কেনেকৈ ঢালিছো কেনেকৈ ৰাউন্ড শেপ কাটিছো স্কোয়াৰ পৰা মই কেকটো বনাইছো মানে স্কোয়াৰ শেপ দিয়ে মই ৰাউন্ড শেপ কাটি বল কেকটো বনাইছো তো আপোনালোকে শিকিব পাৰিব ট্ৰিক বিলাক জানিব কেনেকৈ মই গুটেখিনি ভিডিওটোত আপোনালোকক বুজাই কম তো গুটে ভিডিওটো আপোনালোকে চাব আৰু ভাল লাগিলে লাইক কৰিব আৰু যদি নতুন হয় চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ল'ব তেতিয়া মানে মই যেতিয়া ভিডিও দিওঁ আপোনালোকে সবতকৈ আগতে পাব তো গাইজ বলক তেনেহ'লে ভিডিওটো ষ্টাৰ্ট কৰোঁ আপোনালোকক বনাই দেখাওঁ কেনেকৈ মই বনাইছো গুটে কেকটো তো হেল্ল' এভৰিৱান আশা কৰোঁ আপোনালোকৰ খবৰ ভাল তো মই আপোনালোকক আজি 2 টিয়াৰৰ কেকটো বনাই দেখাম তাৰ বাবে মই এটা স্কোয়াৰ স্পঞ্জ লৈছোঁ আপোনালোকেও আপোনালোকৰ তাত যদি ৰাউণ্ড মল নাথাকে তেনেহ'লে যেনেকুৱা স্পঞ্জ নহওক মানে আপোনালোকে ৰাউণ্ড শেপ বনাব পাৰিব সেইটোত কোনো প্ৰব্লেম নাই তো দেখিব মই ধুনীয়াকৈ ৰাউণ্ড শেপ বনালোঁ স্কোনটো আপোনালোকৰ ওচৰত লাইভ বনাইছোঁ মই তো এনেকৈ আপোনালোকেও স্পঞ্জ মানে ট্ৰে থাকিলে আপোনালোকে ৰাউণ্ড কৰি ল'ব পাৰিব স্কোয়াৰ ট্ৰে থাকিলে আপোনালোকে ৰাউণ্ড কৰি ল'ব পাৰিব তো দেখিলে মই ধুনীয়াকৈ ৰাউণ্ড শেপত গোটেই কেকটো মিলাই দিলোঁ কাটি পেলাই স্কোয়াৰ শেপ ট্ৰেখন লৈ তো এনেকৈ আপোনালোকেও কাটিব পাৰিব তো মোৰ কেকটো আছিল 4.5 কেজি কেক তো মই ধুনীয়াকৈ মানে এক ট্ৰে স্পঞ্জ যিটো মোৰ নেকি 3 কেজি হ'ব আৰু মই ওপৰত দুটা দিম মানে হাইট কৰিম অলপ তেল কেকৰ নিচিনাই হ'ব অলপমান ওপৰৰ ষ্টেপটো তো মই তাত দুটা আধা কেজি মল দিছোঁ মানে 1 কেজি হ'ব তো মই আধা কেজি শেপটো কেনেকৈ কাটিলোঁ আপোনালোকে দেখিছে এক ট্ৰে স্পঞ্জ লৈছোঁ 2.5 কেজিৰ স্পঞ্জ মানে তাৰ পৰা মই দুভাগ কৰিছোঁ দুভাগ কৰি সেইটোক মই এটা এভাগ থৈ পেলাই আৰু এভাগক দুভাগ কৰি তাৰপাছত মই দুটা 1 পাউণ্ডৰ কেক উলিয়ালোঁ আপোনালোকে দেখিলে তো তাৰপাছত মই লেয়াৰিং কৰিছোঁ লেয়াৰিঙৰ কাৰণে দেখিছে বাটাৰস্কচ ক্ৰাছ তাৰপাছত নৰ্মেল বাটাৰ ক্ৰীমটো দিছোঁ তাৰ পাছতহে মই মানে তাৰ ওপৰত ক্ৰীম দি পেলাই মই মানে নটছ দিয়া নাই প্ৰথমে ক্ৰীমটো দিছোঁ তাৰপিছত বাটাৰস্কচ নাটছ দি মিলাই দিছোঁ আপোনালোকে দেখিব পাৰিলে আৰু চাওক কেকটো অকণ হাইট কৰিবৰ কাৰণে মানে তলৰ ষ্টেপটো অলপ হাইট কৰিবৰ কাৰণে মই যিখিনি ৱেষ্টেজ স্পঞ্জ আছিলে তো মই সেইখিনি মানে মাজত দি দিছোঁ আপোনালোকে চাওক একদম ওপৰৰ মাজৰ লেয়াৰটো টোটেল 3টা লেয়াৰ লগাইছোঁ ন তাত এটা মই নৰ্মেল আপোনালোকে দেখিলে দিলোঁ তাৰ পাছৰটোৱে মই যোনখিনি মোৰ ৱেষ্টেজ আছিলে মানে ৱেষ্টেজখিনি মই মেকআপ কৰি দিলোঁ আৰু কেকটো ধুনীয়াকৈ মই ৰাউণ্ড শেপত কাটি মিলাই দিলোঁ যি মানে জইনিং কৰি দিলোঁ কৰাৰ পাছত ছেম টু ছেম প্ৰচেছ বাটাৰ ক্ৰীম ল'লোঁ প্ৰথমে ক্ৰাছখিনি ঢালিলোঁ স্পঞ্জটো ধুনীয়াকৈ তাৰপিছত ছেম টু ছেম প্ৰচেছ আকৌ বাটাৰ ক্ৰীম লৈ পেলাই মই বাটাৰ ক্ৰীমখিনি ঢালিলোঁ আৰু দেখিছে তাৰ ওপৰত মই বাটাৰস্কচ নাটছ একদম এখোপাকৈ ঢালি দিছোঁ ঢালি পেলাই ধুনীয়াকৈ মই লেয়াৰিংটো কমপ্লিট কৰি দিছোঁ তো লেয়াৰিঙৰ ছাইডত যিখিনি এক্সট্ৰা মানে ক্ৰম কোট কৰিব লাগিছিলে মই ধুনীয়াকৈ সেইখিনি ছাইডত কাটিলোঁ কাটি পেলাই মই কেকটো আৰু অলপ ৰাউণ্ড শেপ কৰিলোঁ মানে যিমানখিনি মই পাৰোঁ সিমানখিনি মই ধুনীয়াকৈ ফিনিচিঙত মই মিলাই দিব পাৰিম মই সেইটো জানো তো আপোনালোকেও মানে যিমানখিনি লাগে ৰাউণ্ড শেপ আপোনালোকক মানে ইমানখিনি ৰাউণ্ড হ'লে আপোনালোকে কেকটো ধুনীয়াকৈ বনাব পাৰিব তো ইমানখিনি ৰাউণ্ড হ'লে হ'ল মোৰ কেকটো একদম মানে ধুনীয়াকৈ ৰাউণ্ড হোৱা নাই আপোনালোকে দেখিছিলে কিন্তু মই ফিনিচিং কৰা টাইমত একদম পাৰফেক্টলি ৰাউণ্ড শেপ বনাই আপোনালোকক দেখাই দিম তো আপোনালোকে ছেম এনেকৈ কৰিব পাৰিব কোনো প্ৰব্লেম নাই অলপ যদি মানে ইফাল সিফাল হয় মেনেজ কৰিব পাৰিব ক্ৰীম দি ফিনিচিং কৰোঁতে যিহেতু নেকি আমি ওপৰত মানে 2 ট্ৰপকৈ আপুনি এতিয়া যদি কেকটো ফাৰ্ষ্ট প্ৰথম বনোৱা হয় তেনেহ'লে আপুনিতো ক্ৰম কোট কৰিব তো মই আপোনালোকক কোনো ক্ৰম কোট নকৰাকৈ কেক বনাই দেখাওঁ সদায় আপোনালোকে দেখিয়ে আছে তো দেখিছে মই কোনো মানে প্ৰথমে ডাইৰেক্ট মই লেয়াৰিং কৰিছোঁ লেয়াৰিং লগাই তাৰ পাছতে মই লগতে ফিনিচিংটো দিছোঁ আৰু ফিনিচিংটো দেখিছে হোৱাইট ক্ৰীম দিয়ে দিছোঁ নৰ্মেল আৰু মোক কাষ্টমাৰ যিটো ফটো মই মানে দিছিলে বছ বেবি কেকৰ তো মই আপোনালোকক ফটোটো ওপৰত দি দিছোঁ ছেম মই সেইটোকে বনাই দেখাম তাতকৈ মানে মই ভালকৈ বনাই দিম এইটোকে আৰু সেইটো আছিল ফেচ ক্ৰীমৰ কেক গাইজ মই এইটো বাটাৰ ক্ৰীমত বনাইছোঁ তো অলপ প্ৰব্লেম হ'বই একো নাই বাটাৰ ক্ৰীমত কেকবিলাক বনাবলৈ প্ৰব্লেম হয় কিন্তু দেখিবলৈ ভাল লাগে আৰু নৰ্মেল ডিজাইনবিলাকো মানে কৰিলে ভাল লাগে তো দেখিছে গাইজ মই ধুনীয়াকৈ কেকটো তলৰ যিটো কেক মানে তলৰ ষ্টেপটো মই ফাৰ্ষ্টে ফিনিচিং কৰিছোঁ আৰু বাটাৰ ক্ৰীম বনাবলৈ এটাই ঠিক মানে ফ্ৰিজত আপুনি ৰাখিব কোনো দৰকাৰ নাই ধুনীয়াকৈ আপুনি নৰ্মেল কৰিয়ে ফিনিছ কৰি দেখিছে মই ধুনীয়াকৈ ৰাউণ্ড শেপ কৰি কেকটো ফিনিছ কৰিলোঁ ফিনিছ কৰি পেলাই মই ধুনীয়াকৈ বেছটো মুচিলোঁ বেছখন মানে যিখন তলত বেছখন লাগি মানে লেতেৰা লাগিছিলে মই ধুনীয়াকৈ মুচি ল'লোঁ মুচি পেলাই দুটা ষ্টেপ মই দেখিছে মই কোনো ষ্ট্ৰ মানে ওপৰত ঢালা নাই ষ্ট্ৰ ঢালা নাই কোনো ষ্টিক ঢালা নাই তো মই ডাইৰেক্ট বহাই দিছোঁ আৰু কিয় মই ষ্টিক ঢালা নাই কেকটো মানে ইমান দূৰো নহয় কাষ্টমাৰটো মানে ওচৰতে ঘৰ তো ডাইৰেক্ট লৈ যাব পাৰিব ধুনীয়াকৈ তো মই কোনো ষ্ট্ৰক মানে ষ্টিক ঢালা নাই ভিতৰত তো আপোনালোকে যদি
2 টিয়াৰ বা 3 টিয়াৰ বা 4 টিয়াৰ যেনেকুৱা কেকে নবনাওক ষ্টেপ কেক তো আপোনালোকে তাত ধুনীয়াকৈ ষ্ট্ৰিক ঢালিব লাগিব মানে যিটো পাইপ আহে তো সেই পাইপডাল আপোনালোকে ভিতৰত ঢালিব লাগিব তেতিয়া মানে কেকটো ধুনীয়াকৈ ষ্টেবল হৈ থাকিব পৰি নাযাব একদম ষ্ট্ৰেইট আপোনাৰ যেনেকৈ আপুনি দেখিছে আপুনি বনাওঁতে যেনেকৈ থাকিব ছেম তেনেকৈ থাকিব তো দেখিলে গাইজ মই ধুনীয়াকৈ তলৰ টিয়াৰটো ফিনিছ কৰা আপোনালোকক দেখালোঁ ওপৰতো মই ফিনিছ কৰাটো নেদেখালোঁ কিয়নো ভিডিঅ'টো বেছি ডাঙৰ নকৰোঁ তো মই আপোনালোকক ওপৰতো ফিনিছ কৰা নেদেখালোঁ একদম ডাইৰেক্ট ডিজাইন কৰাটো দেখাই আছোঁ তো দেখিছে মই ধুনীয়াকৈ তলৰ কেকটো ফিনিচিং দিলোঁ ফিনিচিংটো ওপৰতো বহাই পেলাই মই ধুনীয়াকৈ ব্লু কালাৰ দি গাইছ ব্লু কালাৰ লৈছোঁ ব্লু কালাৰ লৈ ডাইৰেক্ট ষ্টাৰ নজল দি দেখিলে মই ডিজাইনটো বৰ্ডাৰকেইটা মাৰিলোঁ জাষ্ট বৰ্ডাৰকেইটা মাৰি পেলাই মই দেখিছে মোক বছ বেবীৰ যিটো মানে থিমত মই কেকটো বনাব লাগে মই সেইটো ফটো প্ৰিণ্ট আপোনালোকে যিটো দেখি আছে এইটো এটা ফটো প্ৰিণ্ট হয় মানে চুগাৰ চিট হয় চুগাৰ পেপাৰৰ হয় তো খাব পাৰি ষ্টিকাৰ কোনো ষ্টিকাৰ ব্যৱহাৰ নাই কৰা মই ডাইৰেক্ট গোটেইখিনি মই চুগাৰ চিট দিয়ে মানে ফটোখিনি মই উলিয়াই পেলাই ধুনীয়াকৈ কাটিং কৰিছোঁ আপোনালোকে দেখি আছে তো কাটিংটোত মোক মানে যিখিনি বস্তু দিছিলে গোটেইখিনি মই এখন বছ বেবী যিটো থিম দিছিলে মানে ডিজাইনৰ আপোনালোকেতো কেকটো দেখিছে তো মই এখন চিটতে উলিয়াইছোঁ উলিয়াই মানে সৰুকৈ মই কাটি লৈছোঁ আপোনালোকেও এনেকৈ মনত ৰাখিব কিছুমানে কি কৰিব মানে বুজি নাপাব কেনেকৈ উলিয়াব লাগে তো গোটেইখিনি বস্তু একেখন মানে দেখিছে মই কেনেকৈ এটা চিটত উলিয়াইছোঁ তো এনেকৈ এটা চিটত উলিয়াব লাগিব আপুনি য'তেও নুলিয়াওক আপুনি ক'ব লাগিব এনেকৈ মোক আপোনালোকক কেনেকৈ বস্তুটো লাগে মানে ফটোখন কেনেকৈ লাগে আপুনি ক'লে ধুনীয়াকৈ আপোনালোকক উলিয়াই দিব তো দেখিছে গাইছ মই ধুনীয়াকৈ কাটি ল'লোঁ আৰু মোক যিখিনি বস্তু লাগে মই সেইখিনিহে কাটিছোঁ কাটি পেলাই মই ধুনীয়াকৈ ছাইড কৰি দিছোঁ তো বছ বেবী যোনটো মেইন মানে কেকত মই প্ৰথম ওপৰত দিম তো সেইটো দেখিছে সেইকাৰণে মই তাৰ বাবে মই হোৱাইট চকলেট গৰম কৰিছোঁ হোৱাইট চকলেট গৰম কৰি মই দেখিছে শ্বেপটো মই মানে যিমানখিনি লাগে সিমানখিনি শ্বেপটো দি পেলাই মই গোটেই চকলেটখিনি ফিল কৰি মই 2 মিনিট 1 মিনিটৰ বাবে ফ্ৰিজত থ'ম ফ্ৰিজত থোৱাৰ পাছত মই কেকত ফিট কৰিম তো তাৰপাছত দেখিছে এইটো এটা মানে বছ বেবী যিটো লগো হয় থিম হয় তো সেইটো মই ছাইডত ধুনীয়াকৈ তলত আপোনালোকেও মানে বাটাৰ ক্ৰীমত আপোনালোকে চকলেট নলগালেও হ'ব কিন্তু যি ক্ৰীমে নহওক মই আপোনালোকক সদায় এটাই ক'ম যে আপোনালোকে চকলেট ফটো কেকত চকলেট ঢালিহে আপোনালোকে কেকত ইউজ কৰিব তেতিয়া আপোনাৰ ফটোখন যেনেকৈ লগাই দিব ছেম টু ছেম তেনেকৈ হৈ থাকিব কোনো তাত চেঞ্জেছ নাহে ধুনীয়া লাগিব দেখিবলৈ আৰু আপোনালোকে কেকত এড কৰিব ভাল মানে এপ্লাই কৰিব ভাল পাব তো দেখিছে মোক যিমানখিনি ষ্টিকাৰ লাগিছিল মই ধুনীয়াকৈ কাটি লৈছিলোঁ কাটি পেলাই মই ধুনীয়াকৈ যেনেকৈ কেকটোত মানে দিয়া হৈ আছে মই তেনেকৈ ছেম কেকটোত ফিট কৰি গৈছোঁ আৰু তাৰপাছত দেখিলে মই চকলেট যোনটো বনালোঁ টাইট হৈ গ'ল টাইট হৈ যোৱাৰ পাছত মই অকণমান হোৱাইট গ্লেজিং জেল লৈছোঁ লৈ পেলাই মই ফটোখন মই চিপকাই দিলোঁ আৰু চিপকোৱাৰ পাছত দেখিলে কেকটোত মই কেনেকৈ এপ্লাই কৰিলোঁ তো ছেম আপোনালোকে এনেকৈ কৰিলে হ'ল ধুনীয়াকৈ হৈ যাব তাৰপাছত দেখিছিলে আপোনালোকে কেকটোত ফটোত দেখিছিলে যে মানে ষ্টাৰ আছিলে ষ্টাৰ শ্বেপবিলাক আছিলে তো মই ষ্টাৰ শ্বেপবিলাক ডাই দিয়ে কাটি ইউজ কৰিছোঁ আপোনালোকক দেখাই আছোঁ তো তাত আছিলে অনলি ষ্টাৰকেইটা মই হাৰ্টকেইটা এক্সট্ৰা এড কৰি দিছোঁ আৰু অৰ্ডাৰটো দিওঁতে কাষ্টমাৰে যিহেতু মোক কৈছিলে যে কেকটোত আপুনি যদি অলপ চেঞ্জ কৰিব পাৰে মানে ইয়াতকৈ অলপ ভাল দেখা কৰিব পাৰে তেনেহ'লে কৰিব তো মই যিমানখিনি পাওঁ অকণমান এক্সট্ৰা মই ভাল কৰিব ট্ৰাই কৰিছোঁ আৰু তাৰপাছত দেখিছে যিখিনি মানে ষ্টিকাৰ মই কাটিছিলোঁ কাটি পেলাই মই ধুনীয়াকৈ দি দিলোঁ তাৰপাছত মই গোটেই ষ্টাৰখিনি 3টা কালাৰত আছিল ৰেড য়েল্ল' এণ্ড ব্লেক ফণ্ডন লৈছোঁ তো ফণ্ডন এইকেইটাই ইউজ কৰিছোঁ বেলেগ বাকীটো ফটোখনটো ফণ্ডনেই আছিলে সেইটো ফণ্ডন বুলি আপোনালোকে ক'ব পাৰে কিন্তু ফটো প্ৰিণ্ট হয় গাইজ তাৰপাছত দেখিছে ষ্টাৰবিলাকত মই ললিপপ ষ্টিক লৈছোঁ লৈ পেলাই মই চকলেটত ডিপ কৰিছোঁ ডিপ কৰি মই টপাৰবিলাকৰ মানে ছাইডত মই পিছফালে মই লগাই দিছিলোঁ এনেকৈ লগোৱালে আপোনালোকেও এনেকৈয়ে মানে যদি এনিথিং কেক টপাৰ আপোনালোকে ঢালে ষ্টাৰ শ্বেপ হওক হাৰ্ট শ্বেপ হওক আৰু কিছুমানে কি কয় টুথপিক দি হাৰ্টটোত ফুটা কৰি মানে ঢালি পেলাই ঢালেতো তাৰ পাছত কি হয় পৰি যায় দেখিবলৈ ভাল নালাগে তো গাইজ আপোনালোকে এনেকৈ ঢালিব মই যেনেকৈ দেখাইছোঁ তো তেনেকৈ আপোনালোকে কৰিলে কেকটো মানে দেখিব ধুনীয়া হ'ব প্লাছ আপোনালোকৰ বস্তুখিনি মানে কেতিয়াও মানে যদি 4 দিনো থাকে কেকটো পৰি নাযায় তো তাৰপাছত দেখিলে অলপ চুইচ বল মই এড কৰিছোঁ যিটো মানে কেকত মানে কেকটো ফটোখনত আপোনালোকে দেখিছে যিটো দিয়া আছিলে সেইখিনি মই ছেম কৰিছোঁ কিয়নো যেনেকুৱা মোক দিছে ছেম বনাব লাগে আৰু বাকী মই এক্সট্ৰা যদি মই কিবা এড কৰিব পাৰোঁ বছ বেবী থিমত তো দেখিছে মই গোটেইখিনি ষ্টাৰ শ্বেপখিনি মই ধুনীয়াকৈ ললিপপ ষ্টিকবিলাক লগাই পেলাই ছেট কৰিলোঁ ছেট কৰাৰ পাছত মই তাৰপাছত কেকত মই ধুনীয়াকৈ ফিট কৰি আছোঁ
আপোনালোকে দেখিছে তো তাৰ পাছত গোটেই কেকটো আপোনালোকক মই দেখাই আছোঁ এইখিনি বস্তু ঢালি দিয়াৰ পাছত কেকটো লুকে মানে বেলেগ হৈ গ'ল অলপ দেখিবলৈ ইমানে ধুনীয়া লাগিছিলে আৰু বাটাৰ ক্ৰীম বুলি ক'বই নোৱাৰি কিয়নো বাটাৰ ক্ৰীমত ইমান এটা চাইনিং নাহে আপোনালোকে যদি ক্ৰীম বনাব নাজানে বাটাৰ ক্ৰীম তেনেহ'লে মোৰ চেনেলৰ এন স্ক্ৰীনত আহিব আপোনালোকে ক্লিক কৰি চাব পাৰিব বাটাৰ ক্ৰীম বনোৱা শিকিব পাৰিব প্লাছ স্পঞ্জ বনাব নাজানে স্পঞ্জ বনোৱা শিকিব পাৰিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' আহি থাকিব গাইছ আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাজানে ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো অল কৰি ল'ব মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে লগতে পাব তো গাইছ দেখিলে মোক গোটেই কেকটো কমপ্লিট আৰু মই তাৰপাছত মেছেজটো লিখিলোঁ মেছেজটো মই যিখন মানে য'ত লিখিছোঁ সেইটো চকলেট বৰ্ড হয় চকলেট দি বনাইছোঁ হোৱাইট চকলেট নৰ্মেল মই আপোনালোকক কৈ দিছোঁ ভিডিঅ'টোত দেখাব নোৱাৰিলোঁ কাৰণ মোৰ মানে যিটো কেমেৰামেন আছিলে ভিডিঅ'ত মানে ভালকৈ কালেক্ট নকৰিলে গোটেই বস্তুখিনি মানে ভিডিঅ'ত মই যেতিয়া চকলেটৰ বৰ্ডখনত মই মেছেজটো ৰাইট কৰি আছিলোঁ ভিডিঅ'টো মানে ক্লিক নহ'ল তো গাইজ দেখিছে কেকটো পূৰা কমপ্লিট হ'ল যেনেকুৱা য'ত যি আছিলে মই ধুনীয়াকৈ এপ্লাই কৰিলোঁ আৰু আপোনালোকে গম পাইছে নামটো আছিলে মানে ফণ্ডন দিয়ে বনোৱা কিন্তু মই নামটো বৰ্ডত মানে চকলেট লিখি দিছোঁ কিয়নো চকলেটত লিখিছোঁ যে কেকটো আৰ্জেণ্ট আছিল তো গাইজ কেকটো কেনেকুৱা লাগিল যদি ভাল লাগিল লাইক কৰিব নাপাহৰিব আকৌ এটা নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই